ইতিমধ্যে অসম চৰকাৰৰ সিআইডিয়ে গ্ৰেপ্তাৰ কৰিছে কিন্তু আন কেবাজনো ব্যক্তি তেওঁলোক পলাতক অৱস্থাত আছে পলাতক অৱস্থাৰ পৰা তেওঁলোকে কাৰোবাক প্ৰলোভিত কৰি পৰিচিত কৰি ধন আত্মসাত কৰাৰ এটা ফন্দি ৰচিছে কিন্তু আমাৰ প্ৰাৰ্থীসকল সজাগ সচেতন হ'ব লাগে কোনেও টেটৰ নম্বৰ বঢ়াই দিব নোৱাৰে কোনেও টেটত পাছ কৰাই দিব নোৱাৰে গতিকে তেওঁলোকে যি পৰীক্ষা দিছে তাৰ ওপৰত আস্থা ৰাখি ধৈৰ্যৰে তেওঁলোকে পৰীক্ষাৰ ফলাফললৈ অপেক্ষা কৰিব সোনকালে দিব সোনকালে মই নিৰ্দিষ্ট কোনো তাৰিখ নাই আমাৰ কোনো ৱেবছাইট তেনেধৰণে হেক হোৱা নাই তেওঁলোকৰ লগত মই ইতিমধ্যে দুবাৰকৈ আলোচনাত বহিছোঁ প্ৰয়োজন সাপেক্ষে তৃতীয় চতুৰ্থবাৰৰ বাবেও তেওঁলোকৰ লগত আলোচনাত আমি বহিম সমস্যাসমূহ সমাধান কৰাৰ কাৰণে আমাৰ প্ৰচেষ্টা অব্যাহত আছে ভুকুতে কলটো নপকে প্ৰত্যেকটোৰ কাৰণে অলপ সময় লাগে।